নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধুসকল, যদিহে আপুনি নতুনকৈ পান কাৰ্ড আইডি লৈছে আৰু ফটো আৰু সিগনেচাৰ ৰিচাৰ্জ কৰিব জনা নাই, তেন্তে কেনেকৈ কৰিব? সম্পূৰ্ণ প্ৰচেছ দেখুৱাই যাম। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক, ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। আৰু যদিহে আপুনি কৰিব জানে তেন্তে ভিডিঅ'টো নাচালেও হ'ব। যদিহে আপুনি নাজানে তেন্তে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। আপোনালোকক চিম্পল প্ৰচেছ দেখুৱাম, তো আপোনালোকে শেষলৈ চাই থাকক। ইজি প্ৰচেছ, আপোনালোকে সহজতে কৰিব পাৰিব, সোনকালে কৰিব পাৰিব। আপোনালোকৰ লেপটপ বা ডেস্কটপত যিকোনো এটা ব্ৰাউজাৰত যাব আৰু UTI ফটো ৰিচাইজ বুলি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পাছত আপোনালোকে প্ৰথমটো লিংকত ক্লিক কৰিব আৰু আপোনাৰ পেজটো এনেকৈ খোল খাব। এতিয়া তললৈ স্ক্ৰল ডাউন কৰিব, এনেকৈ কৰিব আৰু ইয়াত আপোনাৰ পেজটো আহিব। ইয়াত প্ৰথমে আছে আপোনাৰ ফটো ৰিচাইজ বুলি আছে আৰু নেক্সট আছে সিগনেচাৰ ৰিচাইজ বুলি আছে। ইয়াত সিগনেচাৰ ৰিচাইজ, আপুনি প্ৰথমে ফটো ৰিচাইজত ক্লিক কৰিব। সিগনেচাৰটো ক্লিক কৰিব পাৰে, কিন্তু প্ৰথমে মই ফটোটো ৰিচাইজ কৰিছোঁ, তেন্তে ইয়াত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পাছত আপুনি যোনটো ফাইলত আপুনি ফটোটো থৈছে সেইটো ফাইলৰ পৰা ফটোটো সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পাছত আপুনি ইয়াত অপেন কৰি দিব। অপেন কৰাৰ পাছত ইয়াত আপোনাৰ ফটোটো আপলোড হৈ যাব আৰু আপুনি একো কৰিব নালাগে, জাষ্ট আপুনি ডাউনলোড ফটোত ক্লিক কৰি দিব লাগে। তেতিয়া আপোনাৰ ফটোটো নিজে নিজে ৰিচাইজ হ'ব আৰু ডাউনলোড হৈ যাব। তেনেকৈ নেক্সট আপুনি কৰিব সিগনেচাৰটো। আপোনাৰ যোনটো ফাইলত আছে সিগনেচাৰটো সিলেক্ট কৰিব আৰু আপলোড কৰি দিব। আকৌ ডাউনলোড সিগনেচাৰত ক্লিক কৰি দিব। ইয়াত আপোনাৰ ফটো আৰু সিগনেচাৰটো নিজে নিজে ৰিচাইজ হৈ ডাউনলোড হৈ গৈছে। এতিয়া আপুনি আপলোড কৰিব পাৰে। আপুনি এনেকৈ ক্লিক কৰি চাব পাৰে। এনেকৈ আপোনাৰ সিগনেচাৰটো ৰিচাৰ্জ হৈ গ'ল। এতিয়া আপুনি আপোনাৰ পান কাৰ্ড আইডিটো অপেন কৰি ফটো আৰু সিগনেচাৰটো এনেকৈ আপলোড কৰিব পাৰিব। তো বন্ধুসকল, ভিডিঅ'টো আজিলৈ ইমানে আছিলে। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব ভিডিঅ'টো কেনেকুৱা পালে, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আগলৈ এনেকুৱা ভিডিঅ' পাই থাকে।